শোণিতপুৰ জিলাৰ বালিপাৰাৰ গুদামঘাট অঞ্চল সম্প্ৰতি অবৈধ মৰাণাস্তৰ ঘাটিত পৰিণত হৈছে। মদ ভাং যোৱাৰ সমান্তৰালভাৱে অঞ্চলটোত যেন সুলভ হৈ পৰিছে মাৰণাস্ত্ৰ। উল্লেখ্য যে জিলাখনৰ চাৰিদুৱাৰ আৰক্ষী থানাৰ অন্তৰ্গত গুদামঘাট মিৰিৰ এঘৰ মানুহৰ ঘৰত সংঘটিত হৈছে গুলীচালনাৰ ঘটনা। গুদামঘাট মিৰিৰ হজৰত আলী নামৰ এজন লোকৰ ঘৰত ব্যৱসায় সংক্ৰান্তত শিলচৰৰ পৰা অহা ছালেম আহমেদ আৰু ফাৰহাজ ছিদ্দিক নামৰ ব্যক্তিয়ে বাহৰ পাতি আছিল। তেনে সময়তে সেই গাঁৱৰে সুৰজ আলী নামৰ যুৱকজনে ফাৰহাজ ছিদ্দিকৰ সৈতে কথা পাতি থাকোঁতেই ছালেহ আহমেদে সুৰজ আলীলৈ লক্ষ্য কৰি দুই যাই গুলী কৰে। যদিও কোনোমতে প্ৰাণ ৰক্ষা পৰা সুৰজ আলীয়েও চোকা অস্ত্ৰৰে ছালেহ আহমেদক প্ৰহাৰ কৰে। গুলীৰ শব্দ শুনি হোৱা দোৱা লাগে অঞ্চলটোত আৰু স্থানীয় ৰাইজ উপস্থিত হৈ দুয়োজনকে গণপ্ৰহাৰ দি আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে দুয়োজনকে আটক কৰে। যদিও দুয়োজনকে তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। আৰক্ষীয়ে ছালেহ আহমেদৰ পৰা এটা 0.22 ৰিভলভাৰ, চাৰি যায় সজীৱ গুলী, এখন চুৰী আৰু এখন ডাষ্টাৰ গাড়ী জব্দ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে চাৰিদুৱাৰ আৰক্ষীয়ে গোচৰ ৰুজু কৰি ঘটনা সন্দৰ্ভত চাৰিদুৱাৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আজি প্ৰায় 10:45 বজাত আমাৰ গুদামঘাট মিৰি নামৰ মিৰি গাঁৱৰ পৰা এজন ব্যক্তিয়ে আমাক ফোন কৰি জনায় যে তেওঁলোকৰ গাঁৱত কোনোবা অচিনাক্ত দুৰ্বৃত্ত আহে, আহি পেলাই ফায়াৰিং কৰে আৰু এটা পেনিক চিটুৱেশ্যন হৈ আছে। চ' আমি কোনো ধৰণৰ সময় নষ্ট নকৰি লগে লগে মই আৰু ষ্টাফ সেই গাঁৱলৈ যাওঁ। গৈ পেলাই আমি দেখোঁ যে তাত পাব্লিকৰ ভিৰ আছে, ভিৰৰ মাজত দুজন ব্যক্তি তাত পৰি আছিলে আৰু প্ৰত্যক্ষ কৰোঁ যে তেওঁলোকৰ পাব্লিক এছাল্ট হৈছে। ত' প্ৰাথমিক তদন্তত গম পাওঁ যে তেওঁলোক শিলচৰৰ মানুহ হয়, গুদামঘাট মিৰি গাঁৱলৈ আহিছিলে। তাৰে হজৰত আলী নামৰ এজন ব্যক্তি ঘৰত আহি তেওঁলোকৰ কিবা বিজনেছ সংক্ৰান্তীয় কথা ইচ্যু লৈ পেলাই বাক বিতণ্ডা হয়। পিছত তেওঁলোকে হজৰত আলীৰ ঘৰতে সুৰজ আলী নামৰ ব্যক্তিজনলৈ লক্ষ্য কৰি পেলাই ফায়াৰ কৰে, তেওঁলোকে লগত লৈ আহিছিলে পিষ্টল। চ' আমি ঘটনা আছিলে যে তেওঁলোকৰ পৰা সেই 0.22 পিষ্টল নহয় ৰিভলভাৰ আমি ৰিকভাৰী কৰোঁ। লগতে আমি সেই ৰিভলভাৰত চাৰি যায় সক্ৰিয় গুলি পাওঁ। পিছত ঘটনাস্থলী চাৰ্জ কৰাৰ পিছত আমি MTKs দুটাও পাওঁ আৰু ফায়াৰ বুলেটকেইটাও ৰিকভাৰী কৰোঁ আৰু পাব্লিকৰ পৰা তেওঁলোকক আমি ৰিকভাৰী কৰোঁ। ৰিকভাৰী কৰাৰ পিছত তেওঁলোকক যিহেতু এজনৰ বৰ বেয়াকৈ আঘাত হৈছিলে, মূৰত হাত এখন মচকৰি ভাঙিছে তেওঁ, আৰু লগে লগে আমি তেওঁলোকক চাৰিদুৱাৰ হস্পিটেললৈকে চিকিৎসাৰ কাৰণে পঠিয়াওঁ। যদিও চাৰিদুৱাৰত তেওঁলোকক উন্নত চিকিৎসাৰ বাবে তেজপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেললৈ ৰেফাৰ কৰে। পিছত আমি ঘটনাস্থলীত তেওঁলোকৰ এখন গাড়ীও পাওঁ, ডাষ্টাৰ গাড়ী আহিছিলে দুজন শিলচৰৰ পৰা। চ' তাৰ পৰা আমি গোটেই গাড়ীখিনি চিজ কৰোঁ, চিজ কৰাৰ পিছত বৰ্তমান আমাৰ বাকীখিনি তদন্ত চলি আছে। ৰিভলভাৰটোৰ কিবা নথি পত্ৰ আছে নেকি? ৰিভলভাৰটো তেওঁক আমি সুধিছিলোঁ, সোধোঁতে তেওঁলোকে কৈছিলে যে তেওঁৰ দেউতাৰ নামত আছে, ছালেহ আহমেদ নামৰ যিজন লোক আছিলে তেওঁৰ ঘৰৰ চাইদপুৰ গাঁও শিলচৰ থানা পৰে, দেউতাৰ নাম আছাফুদ্দিন, তেওঁ নিজৰ দেউতাৰ লাইচেঞ্চ চাম বুলি কৈছিলে। কিন্তু এতিয়া বৰ্তমান তেওঁৰ লাইচেঞ্চ আছে নাই সেইটো পৰৱৰ্তী তদন্তত আমি দেখা যাব আৰু ইনভেষ্টিগেশ্যনত গম পোৱা যাব। কোনজন মানুহক মানে শ্বুট কৰিছিল? ছালেহ আহমেদ নামৰ ব্যক্তিজনে সুৰজ আলী নামৰ ব্যক্তিজনলৈ লক্ষ্য কৰি গুলি আছে যদিও তেওঁ লেফ্ট চেষ্টত লাগে, যদিও তেওঁ অলপ আঁতৰি দিয়াত গুলিটো তেওঁ মানে চুই পেলাই গুচি যায়, ইমান ইনজিয়ৰ হোৱা নাই মানুহ।
ডেস্ক রিপোর্ট মাই নিউজ এনি।